হেল্ল' বন্ধু, কেনেকুৱা? ভালে আছেনে? এতিয়া হেৰি বস্তু এটা নতুনকৈ আৰম্ভ কৰিছোঁ, নতুন ছেগমেণ্ট এটা, সেইটো আপোনালোকক বুজাই দিওঁ বুলি ভাবিলোঁ। যিহেতু এই ছেগমেণ্টটোৰ প্ৰথম ভিডিঅ' এইটো, এইটো বস্তুটো হয়নো কি আচলতে? ৰ'ব, বহি লওক, নহ'লে বস্তুটো অকণ দীঘলীয়া যে, নহ'লে মোৰ ভাগৰ লাগিব থিয় হৈ থিয় হৈ। আপোনালোকো বহি লওক, মই বুজাই আছোঁ। 1, 2, 3 বুম, আহি গ'লোঁ। এতিয়া আপোনালোকে ভাবিছে চাগে 7 দিন 7 মিনিট কেনেকুৱা এইটো বস্তু, কিছুমানে চাগে অলৰেডি অনুমান লগাইছে কেনেকুৱা হ'ব পাৰে। এইটো একদম ব্লগৰ নিচিনাই, মাথো অকণমান ডিফাৰেঞ্চ আছে যে এইটো যেনিবা ডেইলি ব্লগ নহৈ পেলাই গোটেই সপ্তাহটো কম্পাইল কৰি পেলাই, গোটেই সপ্তাহখিনি ভিডিঅ' লগাই পেলাই এটা ভিডিঅ', মানে যিহেতু আমাৰ লাইফ ষ্টাইলটো বা আমাৰ যোনটো জীৱনশৈলী বা দৈনন্দিনটো ইমান একো হেৰি নহয়, অৰ্ডিনেৰী মানুহ নিচিনা, যোনটো সঁচাকৈ হয়, সঁচাকৈ অৰ্ডিনেৰী মানুহ, মানে অৰ্ডিনেৰী মানুহ সেইটো কাৰণে সাধাৰণ মানুহ এজনৰ যোনটো দৈনন্দিনত বস্তুখিনি ঘটে, আমাৰো ঘটে একে কথা। সেই গতিকে মই সেইখিনি 1 মিনিট দেখাম, প্ৰতিদিনৰ 1 মিনিট দেখাম আমি ভিডিঅ'টোত। আৰু সেই গতিকে মানে আৰু একেবাৰে গোটেই সপ্তাহটো কম্পাইল কৰি দিয়াৰ পিছত সেইটো 1 মিনিটকৈ যদি প্ৰতিদিনে কৰিলোঁ তেতিয়া আমাৰ হ'ব 7 মিনিট, হ'বগৈ 7 মিনিট। সেই গতিকে 7 দিন 7 মিনিট, সেইকাৰণে এই ছেগমেণ্টটোৰ নাম। আৰু আশা কৰোঁ আপোনালোকে এইটো আইডিয়াটো অলপ ইউনিক পাব, এইটো মই জনাত আজিলৈকে এনেকুৱা মই দেখা নাই, যদি থাকিব পাৰে মই দেখা নাই পিছে এনেকুৱা যে 7 দিনটো কম্পাইল কৰি পেলাই একেলগে দেখুৱাটো। অসমততো মই তেনেকৈ দেখা নাই কোনো ক্ৰিয়েটৰ কৰা বাৰু। যিয়েকে হওক, এইটো এটা নতুন আইডিয়া, চাওঁ কেনেকুৱা হয়। অকণমান বেলেগ ধৰণৰ লাগিব পাৰে, কিয়নো বস্তুটো 1 দিন 1 মিনিটত দেখাই দিম ফটোকৈ, কেনেকুৱা হ'ব আপোনালোকে ধৰিব নোৱাৰিব পাৰিব চাগে। ফটো এডজাষ্ট হ'বলৈ টাইম লাগিব, সময় লাগিব অকণমান। সেই গতিকে আপোনালোকে 3টা 4টামান ভিডিঅ' চাওক, য'তে চাওক ভাল লাগে নিশ্চয়, যিহেতু গম পামেই কমেণ্ট বা হেৰি ভিডিঅ' এংগেজমেণ্টত কেনেকুৱা হৈছে। ভিডিঅ'টো এতিয়া আৰম্ভ হৈ গ'ল, মই বুজালোঁ বস্তুখিনি কেনেকৈ হ'ব। এতিয়া কেনেকৈ দেখাম মানে, এতিয়া যেনেকৈ মই এডিটিং কৰি আছোঁ অকণমান, মই আমাৰ যোনটো অহা ভিডিঅ' আহিব সন্ধিয়া সোমবাৰে, যোনটো বুধবাৰে যোনটো ভিডিঅ' আহিছিলে সেইটো ইয়াতে ওলাইছে কাৰ্ডটো, তাতে এইটো এডিটিং কৰি আছোঁ আমি। এতিয়া মই এডিটিং কৰিছোঁ, ছিকুৱেঞ্চত আনি লৈছোঁ ফাইলখিনি নিউ ভিডিঅ'ত। এনেকৈ মই ক্লিপখিনি দেখাম, সৰু সৰু ক্লিপ প্ৰতিটো দিনৰ। আজি সোমবাৰ হয়, আজি সোমবাৰ, কাইলৈ মঙলবাৰ, ঠিকে আজি সোমবাৰ। চ' এনেকৈ মই প্ৰতিদিনে দেখাম। আজি সোমবাৰ বেছি বিশেষ একো নহ'ল, সেইকাৰণে দেখাবলগীয়া মই ৰাতিপুৱা একো শ্বুট নকৰিলোঁ। সেইকাৰণে এনেকুৱাই মানে যেনেকুৱা এটা লাইফ কেনেকুৱা যায় মানে, মই সেইটো দেখাব বিচাৰিছোঁ এটা। আৰু সেইটো যেনে সৰুকৈ দেখাম, মই সদায় ব্লগিঙত মোৰ একো সাংঘাতিকটো সদায় নহয় ন, আমাৰ ইউজুৱেল লাইফ এটাহে। সেইকাৰণে এনেকৈ ভিডিঅ'টো কম্পাইল কৰি পেলাই এসপ্তাহত 1 সপ্তাহত 7 মিনিটৰ ভিডিঅ' দিম। এতিয়া মঙলবাৰে লগ পাম ৰাইজ। আজি হৈছে বুধবাৰ, এতিয়া দেখিছেনে চুলিবোৰ লকডাউনত চবৰে দীঘল হৈছে। মই এবাৰ কি কৰিলোঁ, সেইটো টেক ট্ৰিক এটা দেই, বৰ ধুনীয়া ট্ৰিক, তেনেকৈ কাণৰ ওচৰত যেতিয়া চুলিটো আহি যায় মই ট্ৰিমাৰে দি মাৰি দিওঁ। চ' মই এবাৰ কাটিলোঁ, এতিয়া আকৌবাৰ দীঘল হৈছে, এতিয়া মই আকৌবাৰ কাটি লওঁ যাতে কোনো গম নাপাওঁ যে চুলিটো দীঘল হৈছে বুলি। মানে এনেই দেখাত দীঘল লাগিব কিন্তু কাণৰ ফালৰ পৰা পৰি নাথাকে, সেইটো বহুত ইণ্টেলিজেণ্ট ট্ৰিক। আপোনালোকে ডু দিছ এক্টিভ অন ৰিস্ক যে, সেইটো ছাজেষ্ট নকৰোঁ। বেছিকৈ চুলি কাটিলে নহ'লে কোনোবা বেছি যাৰ চুলি আছে বেছিকৈ ঘিন মাৰি দিব, টপাই হৈ থাকিব আৰু একেবাৰে, তেতিয়া মোক দুখ নিদিব দেই এইবোৰ কথা। বস্তুটো কেনেকৈ কৰিলে, সেইটো ওপৰৰ খাপটো খুলি ল'ব লাগে, খাপটো খুলি পেলাই আজি হৈছে শনিবাৰ, আজি মেট্ৰিকৰ ৰিজাল্ট দিছে। এতিয়া মেট্ৰিকৰ ৰিজাল্টখন যোনে যোনে মেট্ৰিক পাছ কৰি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ গম পাওঁ যে মেট্ৰিকৰ মাৰ্কশ্বিটখন অকল ডেট অফ বাৰ্থ চাৰ্টিফিকেট হিচাপেহে ইউজ কৰা হয়। সেইকাৰণে যাৰ যদি কাৰোবাৰ যদি বেয়া হৈছে চিন্তা কৰিব নালাগে, আৰু যদি কাৰোবাৰ যদি খুব বেছি ভাল হৈছে তেওঁলোকেও বৰ এটা চিন্তা কৰিব নালাগে, কিয়নো এইখন পিছত গৈ এতিয়া দুদিনমান ভাল লাগিব, তাৰপিছত আকৌ একে কথাই মানে। এইটো কথাবোৰ সেইকাৰণে যিমান সহজে ল'ব পাৰে সিমান ভাল, যোনে বেয়া কৰিছে চিন্তা নকৰিব, আপোনালোকে ছিট পাই যাব, ক'ৰবাত না ক'ৰবাত ছিট পাই যাব, ছিটৰ কথা চিন্তা নকৰিব। বছ ইয়াৰ নেক্সট যদি কিবা কৰে ভালকৈ কৰিব, ভালকৈ কৰিলে কিয়নো মা দেউতাহঁতৰ কষ্ট কম হ'ব, আপোনাৰ কষ্ট কম হ'ব, আপোনাৰ সপোনটো ফালে। অকল পঢ়া বুলিয়ে নহয়, যিকোনো বস্তু আপোনালোকে যদি ভালকৈ কৰে ভাল হয়, মানে সহজ হয় বস্তুবোৰ কৰিবলৈ, যদি পূৰা মন দি কৰে তেতিয়াহ'লে পিছতকৈ দুখ কৰিব লগা নহয় বস্তুটো ওলোৱাৰ পিছত। সেইকাৰণে পঢ়াৰ লগতে নহয় চব কথাতে ভালকৈ কৰিলে ভাল, সেইটোৱে।
আৰু আজি যদি কোনোবাই আপোনালোকৰ সম্বন্ধীয় মানুহে সোধে ৰিজাল্ট কেনেকুৱা আহিছে বুলি তেতিয়া ক'ব তেওঁলোকক ধেমালিত কৈছোঁ আৰু এনেকৈ কৈছোঁ ক'ব আপোনালোকৰ দিনতকৈ বহুত ভাল কৰিছোঁ সেইটো ক'লেই হ'ব বছ তাৰপিছত আৰু ৰিজাল্ট নোসোধে আপোনাক আৰু আপোনালোকে 7 দিন 7 মিনিটৰ ভিডিঅ'বোৰ বৰ্তমান চাগে আমনি পাব পাৰে অকণ কিয়নো বাহিৰলৈ লৈ যোৱা হোৱা নাই কিয়নো লকডাউনৰ কাৰণে মানে ক'তো ঘূৰি ফুৰা হোৱা নাই যেতিয়া মানে ঘূৰিবলৈ আকৌ আৰম্ভ কৰিম বা শ্বিলং যেতিয়া ঘূৰি যাম কলেজলৈ অহা যোৱা হ'ব সদায় তেতিয়া ভিডিঅ'বোৰ আকৌ ইণ্টাৰেষ্টিং হৈ পৰিব সেইকাৰণে দুটামান ভিডিঅ' চোৱাৰ পিছত চাগে দুটামান ভিডিঅ' হৈ যোৱাৰ পিছত চাগে এই ছিৰিজটো পেজ তালাবলৈ আৰম্ভ কৰিব চাগে সেইকাৰণে সেই অকণমান সময়ৰ কাৰণে আপোনালোকে ধৈৰ্য ধৰিব লাগিব দেই